বিয়া বুলি টেটুকে বানাইছে এই everyone welcome back to our youtube channel narmada and sikha vlogs আজি আমি বিয়া এখন খাব গৈ আছো সো আজির ভিডিওটো হে বিয়াখনৰ ওপৰতে হ'ব সো ভিডিওটো চাই থাকক আমি মানে বহুত লেট হলো এক্সুৱালি মা আৰু দেউতা গৈছিলে দিনত দেউতা আকৌ আমাক লব আহিছে এটা গৈ আছো বিয়ালৈ আমি বিয়া ঘৰ আহি পালো ৰাস্তাত আছো বিয়া ঘৰৰ গাড়ীখন আমাৰ পার্ক কৰিলো আৰু এয়া আমি ঘৰ এয়া আমাৰ আধা আধৰুৱা লুক কিউকি ইয়াতে ফুল লুক দেখাব নোৱাৰি ভিতৰত গৈ ফুল লুক দেখুৱাম ৰাইজে এবাৰ ঘূৰি চাই দিয়া এইজনী হৈছে আমাৰ ডাঙৰ ভাগিন যিহেতু বা আৰু মই সবতকৈ সৰু সো আমাৰ ঢেৰ ভাগিন আছে আৰু আহি এটাই কফি লৈছে তাকো দুটা দুটা আৰু বায়ে ড্ৰেছ চেঞ্জ কৰি আহিল তাই ফাৰ্ষ্ট গাউন এটা পিন্ধিছিলে দেখিছেই ভিডিঅ'টোৰ ষ্টাৰ্টিঙত ব্লেক কালাৰৰ কিন্তু সবে মেখেলা চাদৰ পিন্ধা দেখি তাইও ঘৰ গৈ পিনে আকৌ চেঞ্জ কৰি আহিল সো এইজনী খুব ধুনীয়াকৈ আহিছে হাজি কাচি এতিয়া আৰু মোৰ চুলিকিডালটো বহুত চুটি জানেই চাগে যোনে যোনে আমাৰ ভিডিঅ' চাই সো তেনেকেই আজি মই বিয়া বুলি খোপা এটা বান্ধি আহিছিলোঁ কিন্তু খোপাটো খুলি গ'ল সেইকাৰণে বা আহোঁতেই খোপাটো আৰু মই ঠিক কৰি ল'লোঁ কিবাকৈ আৰু বান্ধি লৈছোঁ আৰু খোপাটো আৰু এতিয়া মই দৰাবৰৰ অলপ ক্লিপ দেখুৱাব খুজিছোঁ দৰাবৰা মানে হ'ল ওলটা জোৰোণ আমাৰ এইটো ফালে এইটো পতা হয় আৰু এইবোৰ আমিবোৰ মই লেহেংগা এযোৰ পিন্ধিছোঁ আৰু বৌ আছে চুনু আছে বা আৰু এই ওলটা জোৰোণত কি হয় আমাৰ এইটো ফালে নকলি দৰা এজন লৈ অনা হয় দৰা বুলি পিনে আৰু প্ৰথমতে দেখুৱাজন নকলি আছিলে আৰু এইজন হৈছে আমাৰ একদম অৰিজিনেল দৰাজন আৰু তাৰ পাছতে এনেকৈ ধুনীয়াকৈ অলপ ষ্টাইল কৰি দিয়ে দৰাকো মেকআপ কৰি দিয়া হয় আৰু লগতে কিবা কিবি গিফ্টছ দিয়া হয় কাপোৰ হওক বা জুৱেলাৰি হওক তেনেকৈ দিয়া হয় আৰু ওলটা জোৰোণত দৰাৰ গোটেই ফ্ৰেণ্ডছবোৰ থাকে চ' ভাল লাগে আৰু অলপ এইখিনি ধেমালি হয় চ' এইটোত ভাল লাগে একো নহয় ইমান ডাইটিং কৰিব নালাগে বেয়া কথা এইদৰে আমি দৰা বৰা এনজয় কৰিলোঁ অলপ নাচিও দিলোঁ আৰু এয়া বিয়াৰ দিনাখনৰ দিনৰ ভাগৰ ভিডিঅ' মা আৰু দেউতাকো অলপ ভিডিঅ'ত কেপচাৰ কৰি ৰাখিলোঁ দেউতাই মাক জোকাইছিলে এইখিনিত আৰু ধুনীয়াকৈ মাক আজি বায়ে অলপ ষ্টাইল কৰি দিছে মাৰ বিৰাট ফূৰ্তি এনেকৈ ষ্টাইল কৰিব পায় আৰু এনেকৈ মাহঁত গ'ল আৰু এয়া আমাৰ গধূলিৰ দৃশ্য আমি ভাত খাই আছিলোঁ খোৱা খোৱা তিনি নম্বৰ বাৰ ন আমি নাচি নাচি ভাগৰ লাগিল এতিয়া আমি চোতালত বহি সবে ৰেষ্ট কৰি আছোঁ এইবোৰ আজি ধুনীয়া ধুনীয়া হেণ্ডচাম হেণ্ডচাম মানুহবোৰ আমাৰ আৰু আজি আমাৰ মনে চাওঁ বিয়া বুলি টেটুকে বনাইছে কাপোৰ নল'লেও টেটুকে বনাইছে সো আমি বিয়াত এনজয় কৰিলোঁ আৰু ফেমিলিৰ মানুহবোৰক লগ পাইতো জানে কিমান ভাল লাগে কথা শেষে নহয় আৰু তেনেকৈ বেছি ভিডিঅ' লোৱাও নহ'ল মানে বেছিকৈ টাইম স্পেণ্ড কৰোঁতে আৰু এনজয় কৰোঁতে গ'ল আৰু তাৰপাছত আহিলোঁ আমি ডেকাথলনত এইটো দুদিনমান পিছৰ ভিডিঅ' হয় আৰু একচুৱেলি ডেকাথলনে তেওঁলোকৰ নাইন্থ এনিভাৰ্চাৰী চেলিব্ৰেট কৰি আছিলে আৰু সেইকাৰণে ঢেৰ অফাৰ আছিলে
তো সেইকাৰণে আমিও আহি গলোঁ অফাৰ ল'বলৈ আৰু কেইটামান বস্তু কিনিবলগীয়া আছিলে সো আমি হুনকালে আহিলোঁ আৰু এতিয়া 9টা বাজিব আৰু 9টা বাজিলে খুলি দিব গেটখন মানে শাটাৰখন তেতিয়া খুলি দিব আৰু তেতিয়াহে আমি ভিতৰলৈ যাব পাৰিম আৰু এতিয়া হৈছে 8:59 মানুহবোৰ দেখিছেনে পুৰা তলত বহি লৈছে মানে আগতেই যাব আৰু আৰিয়া বাই অলৰেডি বেকপেক পালে আৰু লগতে চকলেটো খাই আছে ইয়াতে তাই ষ্টোৰত যিকোনো বস্তু কিনি পিনে পেমেণ্টটো কৰিব লাগে আৰু তাৰ পাছতে লাইনত লাগি যাব লাগে ফাৰ্ষ্ট 500 কাষ্টমাৰ যিহেতু বেকপেকটো পাব আৰু এতিয়া ময়ো লাইনত আছোঁ আৰু এয়া মোৰ বেকপেকটো সো ময়ো পালোঁ আৰু ভাল লাগিল বেকপেকটো পালোঁ আৰু লগতে আমাৰ অলপ বজাৰো আছিলে সেইখিনিও আমি কৰি ল'লোঁ হাই এভৰিওৱান তো টেকাথলনত যিহেতু এওঁলোকে 9 ইয়াৰ এনিভাৰ্চাৰি চেলিব্ৰেট কৰি আছিলে তো 2 আৰু 3 ডিচেম্বৰত বহুতো অফাৰ দি আছিলে আমি যোৱাকালি আহিছিলোঁ বাট আমাৰ অহাটো দেৰি হ'ল একচুৱেলি মানুহবোৰ পুৰা এক্সাইটেড আছিল ন সোনকালে আহিছিল তো আজি সেইকাৰণে আমি 7:30 আহিছোঁ আৰু আহি পিনে আমি এই বেগটো পালোঁ সো মানে যিকোনো ষ্টোৰৰ বস্তু কিনিলে পাই সো আমি তাই চকলেট লৈছে আৰু মই চকলেট লৈছোঁ 69 ৰুপিছৰ তাই এটা ৱাটাৰ বটল লৈছে 99 ৰুপিছৰ তাৰপিছত আমি 299ৰ দুটা বেগ পাইছোঁ তাৰপিছত আকৌ গৈ কিনে দুযোৰ জোতাও ল'লোঁ কিউকি সেইটো আমাৰ ল'ব লগা আছিল এই আৰু এতিয়া আমি হেপী ফেচ হৈ গৈ আছোঁ আজি